नमस्कार स्टूडियोत मैं दीपालीता एक मुहूर्त कोविड केंद्रिक एक बातरी लो राखी क्यों समग्र देशते क्रमत बृद्धि पासे कोविडर संक्रमण और विगत 24 घंटा लक्षाधिक लोक आक्रांत से कोविड 19 भारतवर्ष मुहूर्त एक खबर आम ईशान निज़र दर्शक भारत द्रुतगति बृद्धि पासे कोविड संक्रमण एसप्त ছয় গুণলৈ বৃদ্ধি পাইছে কোভিডত আক্রান্তৰ সংখ্যা বিগত 24 ঘণ্টাত 1,79,723 গৰাকী আক্রান্ত হৈছে মহামাৰী কোভিডত এটা নিখাৰ ভিতৰত 12.6% বৃদ্ধি পাইছে ভাৰতবৰ্ষত আক্রান্তৰ সংখ্যা বিগত 24 ঘণ্টাত 146 জন লোকৰ মৃত্যু হৈছে কোভিড 19ত महाराष्ट्र पश्चिम बंगत नियंत्रण बाहर कोविड परिस्थिति विगत 24 घंटा महाराष्ट्र आक्रांत 44,388 गी लोक समानको पश्चिम बंग कोविड आक्रांत विगत 24 घंटा 24,278 गी लोक दिल्ली आक्रांत 22,751 गी कोविड आक्रांत दिल्ली भारत द्रुतगति बृद्धि पासे कोविडर संक्रमण कोविडर जो नतुन वेरियंट ओमिक्रन और ये ओमिक्रन द्रुत संक्रमण हुआ परिलक्षित हुआ भारतवर्ष इजनर पिछत सीजनर देशलै संक्रमित ओमिक्रन इतिमध्ये प्राय 27 राज्यलै बियपिसे ओमिक्रन और ओमिक्रनर भयावहतार प्रति लक्ष्य राखी केन्द्रीय सरकार स्वास्थ्य मंत्रालय निर्देश अनुसरि দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে বিভিন্ন ধৰণৰ নিষেধাজ্ঞা বলবৎ হৈ আছে ক'ৰবাত যদি নৈশ সান্ধ্যায়ন ক'ৰবাত আকৌ মিনি লকডাউন দিয়া পৰিলক্ষিত হৈছে কিন্তু এইখিনিতে আমি শেহতীয়া আপডেট জনাই আছোঁ ভাৰতৰ কোভিডৰ যি সংক্ৰমণ সেই সংক্ৰমণৰ শেহতীয়া আপডেট ঈশান নিউজৰ দৰ্শকসকলক জনাই আছোঁ এসপ্তাহত 6 গুণলৈ বৃদ্ধি পাইছে কোভিডত আক্ৰান্তৰ সংখ্যা ভাৰতত বিগত 24 ঘণ্টাত 1,79,723 জন আক্রান্ত হৈছে কোভিড 19ত এটা নিখাৰ ভিতৰত 12.6% লৈ বৃদ্ধি পাইছে কোভিডত আক্রান্তৰ সংখ্যা বিগত 24 ঘণ্টাত 146 গৰাকী লোকৰ মৃত্যু হৈছে কোভিড 19ত আক্রান্ত হয় ব্যতিক্ৰম নহয় অসমতো বিগত 24 ঘণ্টাত 988 গৰাকী লোক নতুনকৈ আক্রান্ত হৈছে কোভিড 19ৰ মহাৰাষ্ট্ৰ পশ্চিমবংগটো নিয়ন্ত্ৰণৰ বাহিৰত কোভিড পৰিস্থিতি অমিক্ৰনৰ দ্ৰুত সংক্ৰমণ মহাৰাষ্ট্ৰ আৰু পশ্চিমবংগটো কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰত বিগত 24 ঘণ্টাত মহাৰাষ্ট্ৰত আক্রান্ত হৈছে 44,388 গৰাকী পশ্চিমবংগত কোভিড আক্রান্ত হৈছে 24,287 গৰাকী দিল্লীত আক্রান্ত হৈছে 22,751 গৰাকী এনেধৰণে সমগ্র দেশতে বিগত 24 ঘণ্টাত 1,79,723 গৰাকী আক্রান্ত হৈছে দ্রুত গতিত বৃদ্ধি পাইছে ভাৰতত কোভিড 19ৰ সংক্রমণ